ভিটামিন ডিৰ গুৰুত্বৰ বিষয়ে স্পকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম শৰীৰত ভিটামিন ডিৰ ভূমিকাৰ বিষয়ে। ইয়াৰ অভাৱ হোৱাৰ লক্ষণসমূহ, গ্ৰহণ কৰিব লগা পৰিমাণ, খাদ্যৰ উৎসসমূহ। আহক ভিটামিন ডি কি হয় তাক চমুকৈ বুজি আৰম্ভ কৰোঁ। ভিটামিন ডি হৈছে এটা চৰ্বিত দ্ৰবীভূত হোৱা ভিটামিন। ইয়াক পোৱা যায় দুটা ফৰ্মত, ভিটামিন D3 আৰু ভিটামিন D2। D3 প্ৰধানকৈ ছালে উৎপন্ন কৰে সূৰ্যৰ পোহৰত থকা UVB ৰশ্মিৰ সংস্পৰ্শলৈ আহিলে। UVBক জনা যায় আল্ট্ৰাভায়োলেট বি ৰশ্মি হিচাপে। ই সূৰ্যৰ তিনিবিধ ৰশ্মিৰ ভিতৰত এবিধ। আপুনি লগতে কম পৰিমাণৰ D3 পাব পাৰে আমিষ খাদ্যৰ পৰা। ভিটামিন D2 তথাপি কিছু নিৰামিষ খাদ্যত পোৱা যায়। ভিটামিন D2 আৰু D3 দুয়োটাৰে সম্পূৰক সমূহক বজাৰত সহজতে পোৱা যায়। আমোদজনকভাৱে এই সকলো উৎসসমূহৰ পৰা পোৱা ভিটামিন ডি নিষ্ক্ৰিয় হয়। সক্ৰিয় হ'বলৈ ই দুটা প্ৰক্ৰিয়াৰ মাজেৰে পাৰ হ'ব লাগে। সক্ৰিয়কৰণৰ প্ৰথম প্ৰক্ৰিয়াটো লিভাৰত হয় আৰু দ্বিতীয় প্ৰক্ৰিয়াটো কিডনীত হয়। ভিটামিন ডিৰ সক্ৰিয় ফৰ্ম, যাক লগতে জনা যায় কেলচিট্ৰেল হিচাপে, ই কিডনীত গঠিত হয়। ভিটামিন ডি সক্ৰিয় হোৱাৰ পাছত ই শৰীৰত বহুতো ভূমিকাত অংশ লয়। এটা প্ৰধান ভূমিকা হৈছে শক্তিশালী হাড়ৰ গঠন আৰু ৰক্ষণাবেক্ষণ। আন এটা হৈছে অন্তত কেলচিয়ামৰ শোষণ কৰা। তেজত কেলচিয়াম আৰু ফছফেটৰ লেভেলছ অটুট ৰখাটো হৈছে আন এটা ভূমিকা। এই দুটা পুষ্টিকৰ পদাৰ্থৰ প্ৰয়োজন হয় হাড়ৰ বৃদ্ধি আৰু মেৰামতিৰ বাবে। সিহঁতে আমাৰ শৰীৰত হাড়ৰ সঠিক ঘনত্বক অটুট ৰখাত সহায় কৰে। হাড়ৰ উপৰিও সিহঁতে অটুট ৰখাত সহায় কৰে শক্তিশালী দাঁত আৰু মাংসপেশীসমূহক। ভিটামিন ডি হৈছে এটা ইমিউনোমডুলেটৰ। তাৰ মানে ই ইমিউন চিষ্টেমক নিয়ন্ত্ৰণ আৰু সমৰ্থন কৰাত সহায় কৰে। ই ৰোগসমূহৰ লগত যুঁজিবলৈ শৰীৰৰ স্বাভাৱিক প্ৰতিক্ৰিয়াক সক্ৰিয় হ'বলৈ সহায় কৰে। ভিটামিন ডিয়ে বহুতো শ্বাস-প্ৰশ্বাসজনিত সংক্ৰমণৰ পৰা শৰীৰক সুৰক্ষা দিয়ে। উদাহৰণস্বৰূপে নিউমোনিয়া, ইনফ্লুৱেঞ্জা, টিউবাৰকুলোচিছ আৰু COVID-19। শৰীৰত হোৱা প্ৰদাহক কমোৱাত সহায় কৰে ভিটামিন ডিয়ে। ইয়াৰ আন বিশেষত্বসমূহ হৈছে শৰীৰক ভাইৰাছ, বেক্টেৰিয়া আৰু ভেঁকুৰসমূহৰ পৰা সুৰক্ষা দিয়ে। ভিটামিন ডিয়ে ইনচুলিনৰ সংবেদনশীলতাক উন্নত কৰে। সেইবাবে ই নিয়ন্ত্ৰণত সহায় কৰে মধুমেহ, ৰক্তচাপ আৰু শৰীৰৰ ওজনক। ই লগতে হৃদযন্ত্ৰৰ ভাল স্বাস্থ্যক অটুট ৰাখে। ই হৃদযন্ত্ৰত থকা ৰক্তনলীসমূহক আৰাম কৰিবলৈ সহায় কৰি ইয়াক কৰে। শৰীৰত হোৱা আন বহুতো ফাংচনৰ বাবে ভিটামিন ডি দৰকাৰী হয়। উদাহৰণস্বৰূপে কোষৰ বিভাজন, মগজুৰ বিকাশ আৰু কেঞ্চাৰক প্ৰতিৰোধ কৰা। যদিহে প্ৰয়োজনীয় ভিটামিন ডি পোৱা নাযায়, তাত এটা অভাৱে দেখা দিয়ে। আহক চাওঁ কি ফেক্টৰসমূহে কাৰোবাক ভিটামিন ডিৰ অভাৱ হোৱাৰ বিপদলৈ নিব পাৰে। অপৰ্যাপ্ত পৰিমাণে সূৰ্যৰ পোহৰ লোৱাটো হৈছে এটা প্ৰধান বিপদৰ কাৰণ। সূৰ্যৰ পোহৰত থকা UVB ৰশ্মিসমূহৰ প্ৰয়োজন হয় ছালত ভিটামিন ডিক উৎপন্ন কৰিবলৈ। ঘৰত থকা গ্লাছৰ খিৰিকীসমূহে এই UVB ৰশ্মিসমূহক বাধা দিয়ে। গতিকে সূৰ্যৰ পোহৰত কমকৈ ওলোৱা লোকসকল ইয়াৰ অভাৱ হোৱাৰ বিপদত থাকে। উদাহৰণস্বৰূপে বয়স্ক লোক আৰু প্ৰায়ে ঘৰৰ ভিতৰত কাম কৰি থকা লোকসকল। ভিটামিন ডিৰ অভাৱ হোৱাটো কমন হয় শীতকালত বা ঠাণ্ডা বতৰৰ অঞ্চলসমূহত।
অভাৱ হোৱাৰ বিপদ উচ্চ হয় ক'লা ছালৰ লোকসকলৰ। তেওঁলোকৰ ছালত মেলানিন নামৰ ৰঞ্জক পদাৰ্থ এটা উচ্চ পৰিমাণে থাকে। ই তেওঁলোকৰ ছালত সূৰ্যৰ পোহৰত পৰা ভিটামিন ডি উৎপন্ন কৰিব পৰা ক্ষমতাক কমায়। তেওঁলোকে সূৰ্যৰ পোহৰত বেছি সময় থাকিব লাগে বগা ছালৰ লোকসকলৰ তুলনাত। আহাৰৰ পৰা অপৰ্যাপ্ত পৰিমাণৰ ভিটামিন ডি পোৱাটো হৈছে আন এটা বিপদৰ কাৰণ। অতিৰিক্তভাৱে ভিটামিন ডিক চৰ্বিৰ প্ৰয়োজন হয় ইয়াৰ শোষণত। সেইবাবে চৰ্বি কমকৈ শোষণ কৰা লোকসকলৰ ক্ষেত্ৰত ইয়াৰ অভাৱ হ'ব পাৰে। ই হ'ব পাৰে লোকসকলৰ যাৰ গল ব্লাডাৰ বা অন্ত্ৰজনিত ৰোগসমূহ থাকে। লিভাৰ বা কিডনিৰ ৰোগসমূহ থকা লোকো অভাৱ হোৱাৰ বিপদত থাকে। ভিটামিন ডিৰ সক্ৰিয় ফৰ্মলৈ পৰিৱৰ্তন প্ৰক্ৰিয়া কিডনি আৰু লিভাৰত হয়। সেইবাবে লিভাৰ বা কিডনিৰ ৰোগসমূহ থকা লোকসকলো লগতে অভাৱ হোৱাৰ বিপদত থাকে। মেদবহুল লোক আৰু বাইপাছ চাৰ্জাৰী কৰা লোকসকলো অভাৱত ভুগিব পাৰে। গৰ্ভৱতী আৰু স্তনপান কৰোৱা মাকসকলক ভিটামিন ডি লাগে ভ্ৰূণটো আৰু শিশুটোৰ বাবে। অন্যথা মাকগৰাকী ভিটামিন ডিৰ অভাৱত ভোগাৰ বিপদত থাকে। পাছত আহক ভিটামিন ডিৰ অভাৱত হোৱা প্ৰভাৱসমূহক বুজো। অভাৱৰ লক্ষণসমূহ ভিন্ন হ'ব পাৰে প্ৰবলতা আৰু বয়সৰ গ্ৰুপৰ সৈতে। কিছু সাধাৰণ লক্ষণ হৈছে ক্লান্তি, মনৰ পৰিৱৰ্তন আৰু নিম্ন ইমিউনিটি। মাংসপেশীৰ মোচোকা খোৱা, বিষ আৰু সংকোচনো লগতে দেখা যায়। পৰ্যাপ্ত পৰিমাণৰ ভিটামিন ডিৰ অবিহনে হাড়বিলাক পাতল, কোমল আৰু ঠুনুকা হয়। নিম্ন পৰিমাণৰ ভিটামিন ডিয়ে ইমিউন ছিষ্টেমক দুৰ্বল কৰে। সেইবাবে সংক্ৰমণ হোৱাৰ সম্ভাৱনা অধিক হয়। ইয়াৰ ফলত লগতে শৰীৰত প্ৰদাহ বৰ্ধিত হয়। এই সকলোৱে মানুহ এজনক অধিক সংবেদনশীল কৰি তোলে ক'ভিড-19ৰ দ্বাৰা সংক্ৰমিত হ'বলৈ। ক'ভিড-19ৰ প্ৰভাৱসমূহৰ তীব্ৰতা আৰু ইয়াৰ বাবে হোৱা মৃত্যু বৰ্ধিত হয় অভাৱৰ সৈতে। বিভিন্ন কেন্সাৰ হোৱাৰ বিপদো লগতে বৰ্ধিত হয় ভিটামিন ডিৰ অভাৱৰ কাৰণে। মলাশয়, মূত্ৰস্থলী আৰু স্তনত হোৱা কেন্সাৰ হৈছে কিছু উদাহৰণ। নিম্ন ভিটামিন ডি লেভেলে মাল্টিপল স্ক্লেৰ'চিছ হোৱাৰ বিপদক বঢ়াব পাৰে। এইটো হৈছে এটা অৱস্থা য'ত স্নায়ুত থকা ৰক্ষণশীল প্ৰলেপসমূহ নষ্ট হয়। ইয়াৰ ফলত মগজু আৰু শৰীৰৰ মাজত সংযোগত বাধা আহে। ই মগজু, ৰাজহাড় আৰু চকুৰ স্নায়ুসমূহত প্ৰভাৱ পেলায়। গৰ্ভধাৰণৰ সময়ত ভিটামিন ডিৰ অভাৱ হোৱাৰ ফলত ৰক্তচাপ বৃদ্ধি হ'ব পাৰে। ইয়াৰ ফলত শিশুটোৰ ওপৰত ঋণাত্মক প্ৰভাৱ পৰিব পাৰে। তেতিয়া বিপদ বৃদ্ধি হয় অকালপক্ষ আৰু কম জন্ম ওজনৰ শিশুৰ জন্ম হোৱাৰ। ভিটামিন ডিৰ অভাৱত ভুগি থকা মাকসকলে জন্ম দিয়া শিশুসকলো অভাৱত ভুগিব। ভিটামিন ডিৰ অভাৱৰ ফলত শিশু আৰু ল'ৰা-ছোৱালীৰ ৰিকেটছ হ'ব পাৰে। ৰিকেটছ হৈছে কংকালতন্ত্ৰৰ এটা ব্যাধি। বৃদ্ধি অৱৰুদ্ধ হয় আৰু ৰাজহাড়ডালৰ আকাৰত পৰিৱৰ্তন হয়। আন লক্ষণসমূহ হৈছে নিমজ্জিত কামিহাড়, উঠঙা কঁপাল আৰু ধেনুবিৰীয়া বেঁকা ভৰি। বহল হোৱা মণিবন্ধ, কিলাগুটি, আঁঠু আৰু গেৰুৱাৰ জইণ্টসমূহ দেখিব পাৰি। ৰিকেটছ হোৱা ল'ৰা-ছোৱালীৰ সংক্ৰমণজনিত ৰোগ হোৱাৰ বিপদত থাকে। দাঁত সৰোতেও দেৰি হয়। এটা ওলোৱা পেট আৰু অস্বাভাৱিকভাৱে খোজ কঢ়াও দেখা যায়। মাংসপেশীৰ বিষ, বিৰক্তি আৰু বেছিকৈ ঘাম ওলোৱা হৈছে আন লক্ষণসমূহ। কিশোৰ আৰু প্ৰাপ্তবয়স্কৰ অভাৱৰ ফলত অষ্ট'মালেচিয়া হয়। এই অৱস্থাত হাড়সমূহ দুৰ্বল আৰু কোমল হয়। হাড়সমূহত সহজে ফ্ৰেকচাৰ হ'ব পাৰে।
বিষ হ'ব পাৰে পিঠিত, কঁকালত, পেলভিছত আৰু ভৰিত। আন লক্ষণসমূহ হৈছে মাংসপেশীৰ দুৰ্বলতা আৰু সংকোচন। অভাৱক পৰিত্যাগ কৰিবলৈ পৰ্যাপ্ত পৰিমাণৰ ভিটামিন ডি পোৱাটো দৰকাৰ। 0 পৰা 12 মাহৰ শিশুৰ বাবে প্ৰতিদিনে 400 আন্তঃৰাষ্ট্ৰীয় ইউনিট বা 10 মাইক্ৰগ্ৰামৰ পৰামৰ্শ দিয়া হয়। প্ৰতিদিনে 600 আন্তঃৰাষ্ট্ৰীয় ইউনিট বা 15 মাইক্ৰগ্ৰামৰ পৰামৰ্শ দিয়া হয় 1 পৰা 70 বছৰ বয়স গ্ৰুপৰ লোকসকলক। ইয়াৰ অন্তৰ্ভুক্ত হয় ল'ৰা-ছোৱালী, কিশোৰ, প্ৰাপ্তবয়স্ক, গৰ্ভৱতী আৰু স্তনপান কৰোৱা মাকসকল। 70 বছৰতকৈও ওপৰৰ পুৰুষ আৰু মহিলাৰ বাবে 800 আন্তঃৰাষ্ট্ৰীয় ইউনিট বা 20 মাইক্ৰগ্ৰামৰ পৰামৰ্শ দিয়া হয়। বহুতো বিশেষজ্ঞই ইয়াতকৈ অধিক পৰিমাণৰ পৰামৰ্শ দিয়ে। আহক এতিয়া শিকো পৰ্যাপ্ত পৰিমাণৰ ভিটামিন ডি কেনেকৈ পাব পাৰি। আমাৰ শৰীৰে ইয়াক উৎপন্ন কৰিব পাৰে সূৰ্যৰ পোহৰত থকা UVB ৰশ্মিৰ সহায়ত। সৰ্বোচ্চ UVB ৰশ্মি পোৱাৰ উৎকৃষ্ট সময় হৈছে দিনৰ 11 বজাৰ পৰা 2 বজাৰ ভিতৰত। দৈনিক দুপৰীয়া 15 পৰা 20 মিনিট সূৰ্যৰ পোহৰ ল'ব লাগে। ক'লা ছালৰ লোকসকলে সূৰ্যৰ পোহৰত 3 পৰা 5 গুণ অধিক সময় থাকিব লাগে। আপেক্ষিকভাৱে প্ৰায় 10,000 আন্তঃৰাষ্ট্ৰীয় ইউনিট ভিটামিন ডিৰ প্ৰস্তুত হয় এই সময়ত। মন কৰিব যে শৰীৰে ভিটামিন ডি বনাব নোৱাৰে যদিহে আপুনি ঘৰত খিৰিকীৰ ওচৰত বহি থাকে। ইয়াৰ কাৰণ হৈছে গ্লাছে UVB ৰশ্মিক বাধা দিয়ে। সেইবাবে আপুনি সূৰ্যৰ পোহৰ ল'ব লাগিব বাহিৰত। আপুনি আনকি খিৰিকীসমূহ খুলি থৈ সূৰ্যৰ পোহৰক ভিতৰলৈ আহিব দিব পাৰে। পাছত আহক ভিটামিন ডিৰ খাদ্যৰ উৎসসমূহ চাওঁ। খাদ্যৰ পৰা মাত্ৰ অলপ পৰিমাণৰ ভিটামিন ডি পাব পাৰি, যাৰ ভিতৰত মাছ হৈছে উৎকৃষ্ট উৎস। উদাহৰণস্বৰূপে পুঠি মাছ, মিৰিকা, ক'লা চন্দা, ভকুৱা আৰু কড মাছ। 100 গ্ৰাম পুঠি মাছত প্ৰায় 3.5 মাইক্ৰগ্ৰাম ভিটামিন ডি থাকে। 100 গ্ৰাম মিৰিকা মাছত প্ৰায় 5 মাইক্ৰগ্ৰাম ভিটামিন ডি থাকে। আন সাগৰীয় খাদ্য যেনে মিছা মাছ আৰু কেঁকুৰাটো লগতে অলপ পৰিমাণৰ ভিটামিন ডি থাকে। 100 গ্ৰাম মিছা মাছত প্ৰায় 1 মাইক্ৰগ্ৰাম থাকে। ভিটামিন ডিৰ আন আমিষ উৎসসমূহ হৈছে কণীৰ কুহুম আৰু চিকেন লিভাৰ। 100 গ্ৰাম চিকেন লিভাৰত প্ৰায় 2.6 মাইক্ৰগ্ৰাম ভিটামিন ডি থাকে। 40 গ্ৰাম ওজনৰ 2টা কণীৰ কুহুমত প্ৰায় 1.3 মাইক্ৰগ্ৰাম থাকে। কিছু নিৰামিষ খাদ্যত ভিটামিন ডি থাকে। উদাহৰণস্বৰূপে মাছৰুম, সয়াবিন, ফিংগাৰ মিলেট, তিলৰ গুটি। 100 গ্ৰাম মাছৰুমত প্ৰায় 20 মাইক্ৰগ্ৰাম থাকে। 50 গ্ৰাম সয়াবিনত প্ৰায় 33 মাইক্ৰগ্ৰাম থাকে। তথাপি গ্ৰহণ কৰাৰ সৈতে একেলগে শোষণো অতিশয় দৰকাৰী হয়। ভিটামিন ডি3 শৰীৰত উন্নতভাৱে শোষিত আৰু ব্যৱহৃত হয় ডি2ৰ সৈতে তুলনা কৰিলে। গতিকে সূৰ্যৰ পোহৰ আৰু আমিষ খাদ্য হৈছে ভিটামিন ডিৰ উৎকৃষ্ট উৎস। অনুগ্ৰহ কৰি যিকোনো সম্পূৰক লোৱাৰ আগতে ডাক্তৰৰ পৰামৰ্শ লওক। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।